নমস্কাৰ এই আজি পুৰা গৈ আছোঁ ঘৰত So নমস্কাৰ and welcome back to my new vlog. দেখা চেঞ্চন ব্লগ সকলোকে স্বাগতম জনাইছোঁ আৰু গাইছ মই পুৰা তেল পিঠা খাই ব্লগটো ষ্টাৰ্ট কৰিলোঁ বহুত বেছি মোৰ ফালৰ পৰা শুভেচ্ছা থাকিল আমাৰ হেপী হোলী তো আগত মানে ৰাস্তাত আছে হোলী বুলি থাকিব লাগে মানুহ মানে নাই থাকিব কি ক'ম আৰু চাই থাকক চ' গাইছ মানে পুৰা আহি পালোঁ আৰু ইমান তাতে আছে আৰু চাওঁ আৰু চশমাটো একদম এই চালা ਉਹ ਮੈਨੂੰ ਕਾੜਾ ਚਸ਼ਮਾ ਜੱਜਦਾ ਏ ਗੋਰੇ ਮੁਖੜੇ ਤੇ ਮੈਨੂੰ ਕਾੜਾ ਚਸ਼ਮਾ চ' গাইছ আমি পুৰা আহি পালোঁ আমাৰ নামঘৰ তাতে আমি নামঘৰ তাতে প্ৰথমতে যাম তাৰপিছত মানে মানুহ ঘৰত যাম আৰু আমি ইয়াতে পুৰা আছোঁ পুৰা হোলীৰ গীত গাই আছোঁ অলপ পিছত আমি যাম তো চাই থাকক মানে কি আমি ৰং থং কিনে নাই তো ৰং থং কিনিব যাম এতিয়া মোৰ ফ্ৰেণ্ড গাহৰি মানে গুডু চ' গাইছ আবিৰ চাবিৰ পুৰা লৈ ল'লোঁ এইবাৰ নামঘৰত গৈ আছোঁ নামঘৰত যাই কেনে এইবাৰ হোলী খেলিম তো চাই থাকক আমি কেনেকৈ হোলী একদম ফালি দিম একদম চ' গাইছ মানে মোক পুৰা আবিৰ চাবিৰ দিলে একদম মানে কি ক'ম আৰু পুৰা মজা লাগি আছে আৰু এইফালে পুৰা নাগাৰা চাগাৰা বজাই আছে পুৰা ভাল লাগি আছে আৰু এইফালে একদম মানে একদম পুৰা মজা একদম মানে একদম পুৰা মজা একদম পুৰা মজা ওরে বাবা भाई साहब कुछ ज्यादा नहीं हो गया ये मतलब कुछ भी তো আমাৰ বৰিতা হয় তো অলপমান কিবা ক'ব দুই এষাৰ শ্ৰদ্ধাৰ হোলী প্ৰেমী ৰাইজ নমস্কাৰ গ্ৰহণ কৰিব সকলোকে মই আমাৰ হোলী প্ৰেমী ৰাইজক আমাৰ চৰণ তথা ধন্যবাদ জনাইছোঁ হেপী হোলী গাইছ গাঁও ভাগত কৰিব গৈ আছে চাই যাওঁ আমাৰ লগত মানুহ আছে বহুত হেপী হোলী ওরে বাবা গাইছ চাবাৰ একদম পুৰা ফিচকাৰীটো চাক নাই আৰু এইটো চাক নাই এইটোহে মেইন তো গাইছ দি মাৰি উঠি ওলাব চাব হা মানে পুৰা ইউনিক ফিচকাৰী একদম ইউনিক আৰু এইটো চাক নাই এইফালে গ্লাছ নাই চাক না ধামাকা ৰং দি আছে চাক দেখা যায় না কো মানে আমাকে কিচ্ছু করে না ভাল করে রাস্তা কি খাই এই যে পাশে দিয়া পানি দে এই দে মিন মরে দোয়া নাই বে মোবাইল So guys, আজি হল হোলি নেক্সট দিন আৰু মই মানে ৰাস্তাত গৈ আছো মানে ৰূপম ভাইহৰ আৰু মানৱ ভাইহৰ পৰা মোক কল কৰিল তো
হ'ব ফিলফাল কাজ নেকি এতিয়া हैप्पी होली भाई হেপী হলি সকলো মজলি সকলো মজলি হেপী হলি এইবাৰ ভাল লাগছে হেপী হলি হেপী হলি হেপী হলি হেপী হলি হেপী হলি হেপী হলি এইটা সার নিজে নিজে লাগে কিং গাইছন বে এটা এক সেকেন্ড গাইছ সাংৰ মোৰ একবাৰ মুখখন ফুট বনাই দিলে নেকি ই মানৱ ভাই ৰূপম ভাই আৰু কপিছ তো প্ৰথমতে আমাক ভিতৰলৈ লৈ যাওঁ চাহ খাব তো বলো তো গাইজ আজি মই ষ্টাৰ্ট কৰিলোঁ কৌশিক ভাই আছে ইয়াতে আৰু আমি মানে কি ক'ম কৌশিক ভাইৰ ভিতৰত যাই আছোঁ আৰু গাইজ চাহ খুৱাবি নে নখুৱাবি খুৱাবি নেকি এতিয়া মামা আছে এতিয়া অভিজিত আছে এতিয়া কৌশিক ভাই চাহ খাব নেকি অভিজিত ভাই আৰু ৰূপম ভাই পুৰা আহি গ'ল আৰু বজাৰত গৈ আছোঁ কিবা কিনি খাব মানে কিবা কিনি আনিব তো দাদা লৈছে আনিব গৈ আছোঁ আমি মিঠাই চিঠাই আনো তো ইমাক অলপমান খুৱাই চাহ খুৱাই কেনে আৰু বাহিৰত অলপমান হোলী খেলিব যাওঁ তো চাই থাকোঁ আমাৰ লগ মানে পূৰা মিঠাই চিঠাই পূৰা লৈ ল'লোঁ আৰু আমি কপিছ ভাই আৰু মই পূৰা গৈ আছোঁ ঘৰত তো ঘৰত যাই কেনে আৰু বাহিৰত ওলাই যাম তো চাই থাকোঁ আমাৰ ব্লগ মানে কি ৰূপম ভাইৰ মানে পূৰা ওলাল ঘৰত যাবৰ কাৰণে হয় এইবাৰ মানে ইহঁতে ঘৰত যায় বেয়া লাগি আছে যাওঁ তালে নাকি ভাই অঁ দে হেপী হলি হেপী হলি হেপী হলি একদম মানে অঁ গাড়ী খাই মাল নচলাবি একদম যাওঁ তালে বাই বাই একদম তেনেহ'লে বাই বাই তো যাই থাকে আৰু তো বাইকটা লাগে উপায় নাই দে কৈ আছোঁ আন এটা লগত অঁ চ' গাইছ মানৱ ভাই পূৰা গ'লে আৰু এইবাৰ মই অলপ হোলী খেলিব যাওঁ তো চাই থাকক আমি চ' ফাইনেলি গাইছ আমি হোলী খেলিব ওলালোঁ আৰু ইফালে মোৰ ভাগিনা কৈ দিয়াচোন মোৰ নাম বিশাল অঁ বিশাল কি কৰ অঁ বিশাল কৰ আৰু ইফালে আছে ঐ তোৰ নামটা কত হা জোৰে ক জোৰে জৰে লাহে জোৰে ক নাম নকওঁ খেলিব যাই থাকোঁ নেকি ৰঙৰে জুই জ্বলিলা যি পলাশৰ ডালত ঐ চশমা এটা খোল আৰু ৰং আছে ধৰ মিনিট ই চাৰি কৰি দিলি টকা হিয়াকো পুৰা ৰং থং দিলোঁ এতিয়া ৰং থং দি কেনে আগত গৈ আছোঁ দে মোক দে লাল দে লাল দে দে ঠিকছে দে আরে ধর না ঘন্টা দি রং নেটবি রে কালার রং নেটবি ইয়াক দেখছা নাই একদম কেন বগা বগা রং দিছং লাল লাল রং দিছং তামাম কালার রং নেটবি রে একদম কালার রং নেটবি দিবা না পারে হয় না কেঙ্গা লাগছে একবার কয়েকবার মজা না একদম মজা পুরা ফাইনালি পুরা মজাকে হোলি চলি খেলি কেনে আহিলো আৰু যদি ভিডিওটো চাই ভাল পালে দেন লাইক কমেন্ট শেয়ার এন্ড সাবস্ক্রাইব করবে একেবারে না পাহৰিব আৰু নেক্সট ভিডিও আহি আছে পুরোলি তো চাব হিজুৱা নেকি